দেবেন্দ্ৰ আছে আমাৰ মাজত। দেবেন্দ্ৰক অকণ মাতিছোঁ। পানী দিয়ে ফাগুনৰে খবৰ তুমি ৰুৱা যেন মোলৈ আহে বানাহে ঘুমতি আহিবা ৰাতি সপোনকে লৈ সপোনকে লৈ হৰতে হৰতে চুৱে বানু চুৱে নিয়ৰে শেৱালি পাহিতি হৰতে হৰতে নাচে বা নাচে জোনাকী হৈ তুমি নাচিবা মোৰে হিয়াতে ৰৈ আহে বানাহে কুমতি আহিবা ৰাতি সপোনকে লৈ সপোনকে লৈ থাকে বা নাথাকে গাউনৰে ঢল তুমি মৰমৰে লৈ মৰমৰে লৈ ধন্যবাদ। ভাল লাগিল। হয় গানটোৱে আচলতে এনেকুৱা অলপ দুলি দুলি গাই থকা ধৰণৰ অকণমান ডান্সিং মুড এটা লৈ হয় তো গানটোৱে যিটো ডিমাণ্ড কৰে হয় সেই হিচাপত গানটো ফুলফিল হৈছে বুলি মই ভাবিছোঁ। হয় আৰু আৰু আচলতে এইটো টাইমত এনেকৈ গোৱাটো এটা ডাঙৰ কথা আচলতে প্ৰথম কথাটো হৈছে সেইটো। গতিকে এই টাইমত এটা ধুনীয়া গান শুনিবলৈ পালোঁ আমি তোমাৰ পৰা, হয় তাৰ কাৰণে থেংক ইউ ছ' মাছ। হয় আৰু এইটো টাইমত যদি এনেকৈ গাইছা তো ভাল টাইমত আৰু বহুত ভাল গাবা তাৰমানে ব্লেছ। দেবেন্দ্ৰ, হয় কওক ছাৰ। তুমি তাৰমানে গানটো খুব ধুনীয়া গাইছা, হয় আৰু অকণ ফূৰ্তিকৈ গাব পাৰিলেহেঁতেন তাৰমানে। পাৰিলোহেঁতেন মানে ভাগৰ লাগিছে নেকি? হয় আহে বা নাহে ঘুমতি আহিবা ৰাতি মাত্ৰ সৰু সৰুকে কেলে গাইছা? জোৰ জোৰকে কোৱা। আহে বাৰাহে ঘুমতি আহিবা ৰাতি সপোনকে লৈ সপোনকে লৈ তেনেই গাব লাগে হয় ডেকা ল'ৰা। গতিকে এতিয়া তুমি সৰু সৰুকে গাইছা, মিউজিকটো কি ধুনীয়া বজাই আছে। সিহঁতি বজাই থাকোঁতে আমাৰ গাম গাম লাগি থাকে তাৰমানে, হয় হয় গম পালা? হয় ছাৰ। ইতিমধ্যে ৰাউণ্ডৰ পৰা